জাহাংগীৰৰ পত্নীক মই ভাল পাওঁ। জাহাংগীৰৰ পত্নীক মই ভাল পাওঁ। সৃষ্টিৰ আদিতেই যি আছিলে আজিও একেধৰণেই আছে ভালপোৱা। ভালপোৱাৰ নামত আজিও বুকুৰ কোনোবাখিনিত মোচৰ খাই উঠে, আজিও গজালি মেলে অজস্ৰ সেউজীয়া সপোনে। জাহাংগীৰৰ পত্নীক মই ভাল পাওঁ। মোৰ বন্ধু মহলে মোক কয় বিদ্ৰোহী হেনো মোৰ ভালপোৱা। মোৰ নাস্তিক মনত সাজি নুঠে মন্দিৰ, মছজিদ অথবা গীৰ্জাৰ দেৱাল। মই মাথো ভাল পাওঁ জাহাংগীৰৰ পত্নী। জাহাংগীৰ কোন নুসুধিব মোক, কব নোৱাৰিম কব জাহাংগীৰৰ পত্নীৰ বিষয়েও বহলাই। আপোনাৰ দৃষ্টিত হয়তো এয়া অবৈধ ভালপোৱা, মোৰ বিদ্ৰোহী মনটোৰ দৃষ্টিৰে কিন্তু এয়া বৈধ। অবৈধ বিদেশী নাগৰিকত্ব আইন যদি বৈধ, দিহিং পাটকাৰ খনন যদি বৈধ, মোৰ ভালপোৱা কেনেকৈ অবৈধ? ভাল পাওঁ মই জাহাংগীৰৰ পত্নী। মোৰ দৃষ্টিত পজিটিভ মোৰ ভালপোৱা। মোৰ ভালপোৱা কোনো মহামাৰী নহয় যে কোনোবাই কৈ দিলেই পোৱা পজিটিভ হয়, সন্ধিয়ালৈ হৈ পৰিব নিগেটিভ। মৃত্যু পৰ্যন্ত মোৰ ভালপোৱা হৈ থাকিব পজিটিভ। নাসাজো মই প্ৰেমৰ স্মৃতিসৌধ। মই শ্বাহজাহান নহয়, জাহাংগীৰো নহওঁ। জাহাংগীৰৰ পত্নীক কেৱল ভাল পাওঁ। নিবিচাৰো কোনো স্বীকৃতি মোৰ এই ভালপোৱাৰ। স্বীকৃতি পুতৰ অন্য নাম। দেখা নাই জানো দৰিদ্ৰতাৰ স্বীকৃতিৰে পুতৰ আঁচনিৰ অন্তৰ্ভুক্ত হিতাধিকাৰীসকলক? নালাগে মোৰ ভালপোৱাক পুতৌ সহানুভূতিৰ বিনামূলীয়া স্বীকৃতি। মোক ভাল পাবলৈ দিয়ক, কেৱল ভাল পাবলৈ দিয়ক। মই নামানো ভালপোৱাৰ কোনো জাতি সত্তা। কবিতাৰ সমালোচনাৰে জাতি প্ৰেমৰ নিদৰ্শন দিয়াসকলে জানে জানো জাতিৰ বাবে সৃষ্টি হোৱা প্ৰতিবাদী সত্তাৰ কাৰাৰুদ্ধ কণ্ঠৰ ঠিকনা? মোৰ ভালপোৱা ঐশ্বৰিক নহয়, ই অতিকে মানৱীয়। মোৰ ধাৰণাবোৰত, মোৰ প্ৰবৃত্তিবোৰত সংপৃক্ত হৈ থাকে মোৰ ভালপোৱা। ভাল পাওঁ মই জাহাংগীৰৰ পত্নীক। জাহাংগীৰৰ পত্নীৰ কপালখন ৰঙা নহয়, কিন্তু তাইৰ ভালপোৱাখিনিও মোৰ ভালপোৱাৰ দৰে ৰঙা। তাই জাহাংগীৰক খুব ভাল পায়। ভুল নুবুজিব, জাহাংগীৰৰ পত্নীয়ে মোক ভাল নাপায়, কেৱল মই জাহাংগীৰৰ পত্নীক ভাল পাওঁ। মোৰ ভালপোৱা একপক্ষীয়। যিদৰে নষ্ট শাসকৰ শোষণ আৰু প্ৰতিশ্ৰুতিবোৰ একপক্ষীয়, নিৰ্বাচনৰ আগত আপোনাৰ বিশ্বাসবোৰ, নিৰ্বাচনৰ পিছত আপোনাৰ হতাশাবোৰ যিদৰে একপক্ষীয়, ঠিক সেইদৰে মোৰ ভালপোৱাও একপক্ষীয়। জানে, বেয়া নালাগে মোৰ, বৰ নিষ্ঠাৰে পালন কৰিছো ভালপোৱাৰ এই দায়িত্ব। নাই দিয়া তাইক ভালপোৱাৰ প্ৰস্তাৱ। তাই নাজানে, তাই নুবুজিব মোৰ ভালপোৱা। আপুনিও নকব তাইক। সকলোৱে সহ্য কৰিব নোৱাৰিব পাৰে এমাজনৰ জুইৰ উত্তাপ অথবা বাঘজানৰ বিস্ফোৰণ। মোৰ ভালপোৱা মোৰ ভিতৰতে থাকি যায়। যিদৰে কাগজতে ৰৈ যায় এয়াৰ কণ্ডিশ্যন ৰুমৰ চুক্তিবোৰ, ঘোষণাবোৰ। ভাল পাওঁ মই জাহাংগীৰৰ পত্নীক। মই খুব ভাল পাওঁ। মই কব নোৱাৰিম একপক্ষীয় মোৰ ভালপোৱা। ই শেষ নহয়, ই শেষ হৈ নাযায়। বুকুৰ কোনোবাখিনিত মুচৰি থাকিব মোক। গজালি মেলিব, মৰহি যাব, আকৌ গজালি মেলিব সেউজীয়া সপোনবোৰে। মই ভাল পাই থাকিম, পায়ে থাকিম,
আঁচনি প্ৰৰোচনাত মেহনতি মানুহবোৰ ক্ৰমশ গৃহদাস হ'ব। মই ভাল পাই থাকিম। লুণ্ঠনকাৰীয়ে প্ৰলোভনেৰে লৈ যাব জাতিৰ সকলো সম্পদ। মই ভাল পাই থাকিম। আহি থাকিব জিকমিকা আঁচনি, প্ৰতিশ্ৰুতি, অধিসূচনা। মই ভাল পাই থাকিম। জাহাংগীৰৰ পত্নীক মই ভাল পাই থাকিম, পায়ে থাকিম।